10 बजे का आपको रेडी हो जाना। अभी तो कुछ नहीं बोले ना, अभी कुछ नहीं बोला। গণৰাজ্য দিৱসৰ আয়োজনথলীত সমবেত সকলোকে অভিবাদন জনাই মাননীয় ৰাজ্যপাল গোলাব চন্দ কটাৰিয়া মহোদয় আগবাঢ়িছে। তেখেতে গাৰ্ড অৱ অনাৰ গ্ৰহণ কৰিব। ইয়াৰ নেতৃত্ব বহন কৰিছে আই পি এছ তুষাৰ উত্তম দেশাই। 2021 বৰ্ষৰ তেখেত ভাৰতীয় আৰক্ষী সেৱাৰ বিষয়া। মহোদয় এতিয়া মূল মঞ্চৰ ফালে আগবাঢ়ি আহিছে। তেখেতে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ সময়ত সকলো Ladies and gentlemen, volunteers of the National Service Scheme, NSS, have been performing community development work at the grassroots level across the Indian villages since.